নমস্কাৰ অনুমানবীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু অসম শিক্ষা বিভাগৰ তথা টিচাৰৰ এডভাৰ্টাইজমেণ্ট আহিছে, টু আসাম হাই স্কুল টিচাৰ ৰিক্ৰুইটমেণ্ট 2023, 7,755টা গ্ৰেজুৱেট টিচাৰ ভেকেঞ্চি খালী হৈছে। এই ভেকেঞ্চিখিনি আহিছে ডিৰেক্টৰ অফ ছেকেণ্ডেৰী এডুকেশ্যন তথা DSC আসামৰ ফালৰ পৰা, গ্ৰেজুৱেট টিচাৰ আৰ্ট চায়েন্স হিন্দী কমাৰ্চ বা এনেকৈ আপোনালোকৰ সংস্কৃত, এনেকুৱা যিখিনি গ্ৰেজুৱেট টিচাৰ ভেকেঞ্চি সেইখিনি আহিছে। আৰু এডভাৰ্টাইজমেণ্টৰ পোষ্টখিনি আপোনালোকৰ গভৰ্ণমেণ্ট ছেকেণ্ডেৰী স্কুল এণ্ড প্ৰভিঞ্চিয়েলাইজেশ্যন ছেকেণ্ডেৰী স্কুল দুটা ফালৰ পৰা আহিছে। আৰু এতিয়া গভৰ্ণমেণ্ট ফালৰ পৰা আহিছে 255টা, আৰু যিটো ছেকেণ্ডেৰী প্ৰভিঞ্চিয়েলাইজ তাৰ ফালৰ পৰা আহিছে 7,500 ভেকেঞ্চি। টোটেল গ্ৰেজুৱেট টিচাৰ ভেকেঞ্চি হৈছে 7,755। আৰু ইয়াতে কেটগৰি ৱাইজ যদি আমি চাবলৈ যাওঁ, আৰ্টছৰ, ছায়েন্সৰ, হিন্দী বা সংস্কৃতৰ কিমান আছে এইখিনি এতিয়ালৈকে দিয়া নাই। অতি সোনকালে আপোনালোকৰ যেতিয়া অনলাইন আবেদন আৰম্ভ হ'ব তেতিয়াই দি দিব অফিচিয়েলি। পে স্কেল আপোনালোকৰ 14,000 টকাৰ পৰা 60,500 টকা থাকে এইখিনি ভেকেঞ্চিত। এজ লিমিটটো দিয়ে আপোনালোকৰ 18 বছৰৰ পৰা 40 বছৰ দিয়ে জেনেৰেলসকলৰ। ৰিলেক্সেশ্যন পাব ST SC OBC MOBC এইখিনি প্ৰাৰ্থীয়ে। তাৰপিছত আহিলে এডুকেশ্যন কোৱালিফিকেশ্যন। এডুকেশ্যন কোৱালিফিকেশ্যনৰ কাৰণে যিখিনি গ্ৰেজুৱেট টিচাৰ আছে আৰ্টছ ছায়েন্সৰ, তেওঁলোকে পষ্ট গ্ৰেজুৱেট ডিগ্ৰী কৰিব লাগিব আৰ্টছত নাইবা কমাৰ্চত, 50% লৈ পিনি, লগতে BEd থাকিব লাগিব। যিখিনি আপোনালোকৰ ছায়েন্সৰ পষ্ট গ্ৰেজুৱেট তথা ছায়েন্সৰ গ্ৰেজুৱেট টিচাৰ আছে, তেওঁলোকে পষ্ট গ্ৰেজুৱেট কৰিব লাগিব ছায়েন্সত 50% লৈ, লগতে BEd থাকিব লাগিব। আৰু যিটো ছেকেণ্ডেৰী টেট আছে তাতে 60% থাকিব লাগিব জেনেৰেলসকলৰ। OBC MOBC ST SC তেওঁলোকৰ 55 হ'ব লাগিব। গ্ৰেজুৱেট টিচাৰ হিন্দীৰ কাৰণে আপোনালোকে পষ্ট গ্ৰেজুৱেট ল'ব লাগিব, আৰ্টছত ল'ব লাগিব, লগতে হিন্দী ছাবজেক্ট থাকিব লাগিব প্ৰবীণ নাইবা ৰত্নত 50% হ'ব। BEd থাকিব লাগিব, লগতে যিটো ছেকেণ্ডেৰী টেট তাতে 60% লাগিব জেনেৰেলসকলৰ। সংস্কৃতৰ কাৰণে সংস্কৃত আপোনালোকৰ পষ্ট গ্ৰেজুৱেট কোৱালিফিকেশ্যন হিচাপে 50% থাকিব লাগিব, BEd লাগিব, লগতে ছেকেণ্ডেৰী টেটত এইখিনি ডিটেইলছ লাগিব। ইয়াতে কিছুমান ইনষ্ট্ৰাকশ্যন দিয়া আছে, ইনষ্ট্ৰাকশ্যনখিনি আপোনালোকে লোকেল লেংগুৱেজৰ ওপৰত দিছে। হাউ টু এপ্লাই কৰিবৰ কাৰণে যিটো মাধ্যমিক আসাম এইটো অফিচিয়েল ৱেবছাইট আছে, তাতে এপ্লাই অতি সোনকালে আৰম্ভ হ'ব। এতিয়ালৈকে আপোনালোকক যিটো ডিষ্ট্ৰিক্ট ৱাইজ বা পোষ্ট ৱাইজ এইখিনি এতিয়ালৈকে ডিটেইলছ দিয়া নাই, এটা শ্বৰ্ট এডভাৰ্টাইজমেণ্ট দিছে। শ্বৰ্ট এডভাৰ্টাইজমেণ্টটো মই আপোনালোকক লিংক ডিছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে ডাইৰেক্ট আহি চাব। আৰু অনলাইন আবেদনৰ এতিয়ালৈকে লিংক দিয়া নাই, যথেষ্টখিনি ভেকেঞ্চি আহিছে। যেতিয়া আপোনালোকক অনলাইন এপ্লাই কৰা লিংক দিয়ে আৰু ডেট দিয়ে আপোনালোকক জনাই দিম। ডেটো এতিয়ালৈকে দিয়া নাই অফিচিয়েলি, জাষ্ট শ্বৰ্ট এডভাৰ্টাইজমেণ্ট দিছে, সেইটো আপোনালোকে চাই ল'ব। এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, আহিবলগীয়া আপডেটখিনি পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। লগতে আমাৰ যিখিনি জব আপডেট আহিবলগীয়া আছে, হোৱাটছআপ গ্ৰুপ আছে, তাতো পাব। হোৱাটছআপ গ্ৰুপবিলাকৰ লিংক ডিছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে জইন হৈ থাকিব। তেতিয়ালৈ ইমানেই, ধন্যবাদ।